নমস্কার সকলোকে, ময়ূরিজ কালেকশন লে আপনাদের স্বাগতম জানাইছো। আজি কেজুরমান কাপড় আপনাদের মাজত লৈ আহিছো, আর লগতে বহুত দূরৰ পৰা এজন ভাইটি আহিছে, দেব নামটো। কৰপৰা আহিছে আপনাদের জনাইছো মই। নমস্কার নমস্কার, মই দেবু, শিবসাগৰৰ পৰা বাৰ বুটিকলৈ আহিছো। আৰু আহি মানে প্ৰথমতে কৈছো, বাক লগ পাই খুব ভাল লাগিছে, মানে বা এগৰাকী পাইছো আৰু খুব ধুনীয়া, খুব মৰমীয়াল বা। তাৰ লগতে বায়ে খুব ভাল কাম কৰি আছে, মই কাৰণে বা ওচৰলৈ আহিছো। লগতে কাপোৰো আপোনালোকে আহিব, মৰিজ কালেকশ্যনত বৰ ধুনীয়া ধুনীয়া কাপোৰ আছে। মই মানে মই ল'ৰা হয়, মোৰ পচন্দ হৈ গৈছে কাপোৰ, বৰ ধুনীয়া ধুনীয়া ৰাখিছে। আপোনালোকে আহিব আৰু এতিয়া সেইকাৰণে বায়ে মানে মোৰ লগত ধুনীয়া ধুনীয়া কাপোৰ দেখাব ন। হয় হয়, কেজুৰমান তোমাক দেখাই দিওঁ। হয়, মোৰ চাবলৈ আহিছো, তুমিও থাকিবা, আজি ভাল লাগিব। এইযোৰ কাপোৰ দেখাই দিছো, এইটো কেনেকুৱা লাগিছে? বহুত ধুনীয়া লাগিছে, মানে সেউজীয়া কালাৰ ন, লাইট লাইট গ্ৰীন, চাওক একদম ইমান ধুনীয়া লাগিছে। এইযোৰ কি কাপোৰ বা? এইযোৰ ডাইটছৰ কাপোৰ, এইযোৰ ৰেডি কৰি দিছো, লগতে এখন মেখেলাও ৰেডি কৰি দিছো। কালাৰটো ভাল লাগে, গৰমৰ কাৰণে বৰ অলপ লাইট কালাৰবোৰ ভাল লাগে, সেইটো কাৰণে মানে এটা পালোৱে, মানে গৰম দিনত আমি সদায় লাইট কালাৰ পিন্ধিব লাগে ন, সেই আছে বা এটা পালোৱে, বৰ ধুনীয়া মানে চাজেশ্যন পাইছো বা আপোনাৰ চাগে। আপোনালোকে কি লওক, গৰম দিনত পাতল কালাৰ পিন্ধিব। আৰু আছে, দেখাই আছে বাৰু, এইটো কি কালাৰ, একদম বৰ ধুনীয়া লাগিছে, একদম মানে কি কম, চাওকচোন আপোনালোকে চাওক বা কালাৰটো কি হয়। এইটো এইটো কালাৰটো লাইট গ্ৰে টাইপ, একচুৱেলি এইটো কালাৰ, তাৰ ওপৰত মেৰুন সূতাৰ কাম কৰা হৈছে। আৰু এইযোৰ কি কাপোৰ হয়? এইযোৰ ডাইটছৰ কাপোৰ হয়, বিৰাটে হেভি হয়, চাওকচোন ইমান ধুনীয়া লাগিছে। মই মানে মোৰ মই ল'ৰা হয়, মোৰ পচন্দ হৈ গৈছে। মেখেলাখন আৰু ধুনীয়া, চোৱাচোন মেখেলাখন বিৰাটেই ধুনীয়া, আৰু ওপৰলৈকে কাম আছে মেখেলাখন। আৰু এযোৰ ধুনীয়া কাপোৰ বাই দেখাইছে, চাওক এইটো কালাৰ কি হয় বা? এইযোৰ ৰেড কালাৰ হয়, ইয়াতে গুণা আৰু সূতাৰ কাম আছে, এইযোৰ কেঁচা পাট কটনৰ কাপোৰ, এইযোৰ কটন হয়, ইভিনিং টাইমৰ কাৰণে খুবেই ভাল হয়, কাৰণ কালাৰটো অলপ মানে ডাৰ্ক হয়, ৰেড হয়, গতিকে চামাৰতো কটন হয়, কটনটোতো গৰমত পিন্ধিবলৈ ভালেই হ'ব, এইটো ইভিনিং টাইমত পিন্ধিবৰ কাৰণে খুবেই ভাল এযোৰ কাপোৰ। চাওক কিমান ধুনীয়া, চাওক মই আকৌ দেখাই দিম, চাওক এনেকুৱা ধুনীয়া ধুনীয়া কাপোৰ পাই যাব আপোনালোকে। আৰু এযোৰ ধামাকা কাপোৰ আহি গ'ল দেই, বা ব্লুটো মোৰ ফেভৰেট, আৰু চাওক ব্লু এণ্ড হোৱাইট ন, ব্লুটো মোৰো ফেভৰেট হয়, চাওক কিমান ধুনীয়া লাগিছে। আৰু এযোৰ কাপোৰ কিহৰ হয় বা আপোনাৰ? এযোৰ কাপোৰ পিয়ৰ নুনিৰ কাপোৰ হয়, এনেধৰণে চেল্ফ পাৰি কৰা আছে, খুবেই ধুনীয়াকৈ চেল্ফ পাৰি কৰা আছে, বেলেগকৈ পাৰি লগাব লগা আৰু নহয় আৰু। আৰু লগতে থাকিব এখন মেখেলা, মেখেলাখনো খুব ধুনীয়াকৈ কাম কৰা আছে, আৰু ব্লাউজ পিচটোতো থাকেই আজিকালি, তথাপিতো মই দেখাই দিছোঁ, এনেধৰণে পাৰি এটা থাকিব, কাপোৰযোৰ খুবেই ধুনীয়া হয়, বগা যদিও জোৰোণ চোৰোণত পিন্ধিবলৈও খুবেই ভাল হ'ব, পিয়ৰ হয়, চিল্ক পাৰ্ক থাকিব, কিমান ধুনীয়া ধুনীয়া কাপোৰ। মই কৈছো নহয় সেইকাৰণে আপোনালোকে ভিডিঅ'টো যেতিয়া দিব পাৰে লগে লগে স্ক্ৰীনশ্বট মাৰি পিনে হোৱাটছএপত দি দিব, কাৰণ নহ'লে ইমান ধুনীয়া ধুনীয়া কালেকশ্যন নাপাব পাৰে দেই, সেইকাৰণে মানে যোগাযোগ কৰি ল'ব বাৰ লগত জলদি। আচ্ছা খুব ধুনীয়া, মোৰো ভাল লাগিছে, ব্লুটো অলৱেজ ফেভৰেট হয়, এইটো ভাল লাগে। এটা কথা ইয়াতে কৈ লওঁ, মানে আহিছোঁ মৰিজ কালেকশ্যনলৈ, আৰু চব বাৰ মানে এয়া কাপোৰতো চব ডিজাইন, এয়া ময়ূৰ চৰাই আছে ধুনীয়াকে, পিকক ডিজাইন ন, আমাৰ ভাৰতৰ মানে ৰাষ্ট্ৰীয় পক্ষী, চাওকচোন খুব ধুনীয়া। আৰু বাৰ বুটিকখনৰ নামো ময়ূৰ কালেকশ্যন, আৰু সেইকাৰণে এনেকুৱা ডিজাইনৰ কাপোৰ, বাৰ নামো ময়ূৰী, আৰু চব কাপোৰতো পাই গৈছে ধুনীয়াকে, ইমান ধুনীয়া ময়ূৰ চৰাই থকা, খুব ধুনীয়া। এইবোৰ কাপোৰ ধৰক কি বুলি কয়, এইটো কাপোৰ টাছৰ ঘিচা বুলি কয়, এইটো টছ আৰু ঘিচা মিক্স আছে, আৰু ডাই কৰা হৈছে, আৰু খুব ধুনীয়াকৈ কাঠা ষ্টিচ, যিটো কাঠা ষ্টিচ কৰা হৈছে, তাৰ লগতে বাৰ ময়ূৰী পাই যাব আপোনালোকে, চাওক এই কাৰণৰ কাপোৰ লৈ ল'ব ধুনীয়াকে। আৰু ইয়াতো এটা কথা মই ইয়াতে দেখাই দিওঁ, চাওক তেওঁলোকৰ চিল্ক মাৰ্ক থাকে, চাওক ইয়াত মই দেখাই দিছোঁ, এইটো খুব এই চাওক এনেকুৱা চিল্ক মাৰ্ক এভৰি কাপোৰতে থাকিব আপোনাৰ ন, চাওক এইটো পাই যাব ধুনীয়া। আৰু আহি গৈছে বাৰ কাপোৰ ন, বা এইযোৰ কাপোৰ কি হ'ল কাপোৰ, এইযোৰ কেনেকুৱা লাগিছে কালাৰ, এইযোৰ খুব ধুনীয়া লাগিছে, সেউজীয়া আছে, এইটো য়েল্লোৱে হ'ব ন, এইটো অৰেঞ্জ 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 কালাৰ ন, চাওকচোন এইযোৰ এযোৰ খুব ধুনীয়া কাপোৰ বাৰ, এইযোৰ কাপোৰযোৰ কি হ'ল আপোনাৰ, পিয়ৰ টছৰ কাপোৰ, চব খুব ধুনীয়া ডিজাইন আহিছে, কাৰণ আপোনালোকে ল'ব পাৰিব বাৰু, একদম নতুন ডিজাইন হয়, আৰু লেটেষ্ট কালেকচন, ইমান ধুনীয়া মাল্টি কালাৰ কৰা আছে, বহুত কিটা কালাৰ আছে এটা, চক এই মাল্টি কালাৰ, চক ইয়া হয় ভাল লাগিছে, আৰু এইটো চব ওপৰত দেখাই দিছো, এইকেইটা এখন এইটো আচলটো হ'ব ন বা, মই আইডিয়া পাই গৈছো কাপোৰৰ, চব ইমান ধুনীয়া ধুনীয়া, আপোনালোকে সোনকালে স্ক্ৰীনশ্বট মাৰি লওক। আৰু এখন মেখেলা বিৰাটেই ধুনীয়া, চাওক
শাড়ীও পাব আপোনাৰ এটো পিকক ব্লু কালৰ হয় স্টেপুল কটনৰ শাড়ী হয় নতুনকে আহিছে বহুতে শাড়ী বিচাৰে এটো গৰে নতুনকে বুয়া বয়ানা হৈছে এখনে মানে মৰিস কালেকচন বহুত কালৰ আছে তোমাৰ কাৰণে মই মানে ভালকে দেখাও পাৰি এটো মানে এনেকুৱা ধুনীয়া ধুনীয়া কালেকচনৰ শাড়ীও পাই যাব ন মৰিস কালেকচন আহি পায় তো কালৰ এটো খুব ধুনীয়া লাগিছে ইমান ধুনীয়াকে বৈছে ন খুব মন ধুনীয়া লাগিছে মানে হাইছ बगार ऊपर पार्पल सूतार ब्लाउज সাইড পাৰি কিটা বিৰাত ধুনিয়া কাপোৰ জু পাৰিটো লগালে বিৰাতে গহীন হ'ব কাপোৰ জু দেখা এগিটাস গুটি গিটা এটা আছে কালৰটো খুব ধুনিয়া লাগিছে গৰ্জিয়াস আছে জু কাপোৰ সব আ এজুৰ পিয়ৰ নুনি হয় আৰু মেখেলাখন আৰু ব্লাউজটো পিয়ৰ টছৰ হ'ব ब्लाउज पीस तो देखा दी एने पारि थकटे धुनिया है कपूर जो पियोर सिल्क मार्क तो 6200 डाइटसर है विराटे धुनिया है कलर तो डुएल कलर एक्चुअली डिग तो मुगा है बानी तो डाई करा टस है ऑरेंज कलर डाई करा हुसे दुटा दुटा कलर रही आसे ओ दुटा कलर मय कने माने कन्फ्यूज होय गइसु आरो लगते एरी खुटार काम आसे कपूर जो इखन मेखेला हबो आरो एतु ब्लाउज पीस तो काम आसे अकमान आरो प्योर सिल्क मार्क थकिबो एजुर प्योर है খুব ধুনিয়া রে খুব কালেকশনবোৰ খুব ধুনিয়া আৰু মই মানে এতিয়া জীৱন কিছু কাপোৰ দেখিছো প্ৰত্যেক জৰে আনকমন আৰু প্ৰত্যেক জৰে ডিজাইনো বেলেগ বেলেগ ন খুব ধুনিয়া লাগিছে চেষ্টা কৰিছো হয় ভাল লাগিছে মই ব্লাউজটো দেখাই দিছো এজু হোৱাইট ডাইটস হয় আৰু খুব ধুনিয়া কাপোৰ জু এজু কেনে গৈ লাগিছে এজু মই খুব ভাল লাগিছে মই মানে কি কম ভাবিও পোৱা নাই আৰু কালার মুগ ইমান ধুনিয়া ইয়াৰ এটা কি কালার বুলি কলে ভাই হোৱাইট অফ হোৱাইট অফ হোৱাইট নো ফয়েলের বিন্দি বুটা করা আছে বিন্দি বুটা হয় চাও কি মানে বিন্দিটো দিছিনা অ ফুটৰ দিছিনা ফুট বুলি কোৱা হয় না চাও কি ইমান ধুনিয়া ধুনিয়া সবচোন এজু ভাল লাগিছে লগতে ইয়েলো আছে নো ইয়েলো আছে সব গ্রে আছে খুব ধুনিয়া সব মানে এবো সামার কেন্ড লাইট লাইট কালার বনুয়া হৈছে বনুয়া হৈছে যেতে ডিনৰ টাইমত কোবালে সামনে লৈ ল খুব ধুনিয়া ধুনিয়া কালেকশন আছে ইয়াৰ আচলটো দেখাই দিওঁ বা খুব ধুনিয়া লাগছে